ये क्या है ये दिखा दिखा ना अब आया ना लाइन पे बेली डांस गाइस वेलकम बैक टू माय यूट्यूब चैनल अगेन तो गाइस आशा करो आपको সকলে ভালে আছে আর গোটা ভালো আছে গাইস ওদিন কিছত ভিডিও নাই আছো মানে কি কোনো তো কন্টেন্ট নাই আর বিজনেস গেলে তো কন্টেন্ট না থাকে বেশি বিজনেস জায়গা কি ভিডিও না পারু কারণ কি তাতে 5G পাইছো সো পারলে তাতে বানাম বানাই গেলে তাতে আপলোড করব এটা আছো পর আজি রবিবার সো কালি আর বিজনেস আমি সো আজি ভাবি আছে একটা ভিডিও বানাও মানে কমেন্টে বঙ্গাগা পার্ক তো বলে কোলেন বানাই আছে বঙ্গাগা ইকো পার্ক তাতে যাও আবিলি টাইমত সব লোকবিলাক পালে একলগত যাওঁ তাৰপিছত তাতে যাই কিনে অলপ ইকো পাৰ্কত তাতে কি কিনি বানাইছে বনা নাই অলপমান চাই আহোঁ তাৰপিছত এনেকৈ আগৰ ভিডিঅ'ৰ এনেকৈ চাই যাওঁ মই জানো মানে এতিয়ালৈকে কোনো ভিডিঅ' বনা নাই ইকো পাৰ্কলৈকে তো মই বনাই আছোঁ চাই লওক মজা লাগব ভিডিঅ'টো এতিয়া চাই যাওঁ এতিয়া এটা বস্তু দেখাইছে বৰ্তমান তাৰিখ বাই চাই লওক আমাৰ ঘৰৰ এমেজন জংঘল এই খাটনাক এমেজন জংঘল আৰে এই ঘৰৰ জংঘলত এটা সৰু চাই বস্তু আছে সৰু চাই গাছত সৰু চাই বস্তু কিছুমান যিবিলাক পেচেণ্টৰ দেউতাহঁতে পাৰিবিলাকে পাৰি কিনে খাই পেলাইছে চব মোৰ কাৰণে থৈ দিছে আৰু কেতিয়া এইবিলাক চাই লওক গাইচ লেচু গাইচ লেচু লিচি হে গাইচ আৰু আছে কিছুমান ওপৰ আছে ক'লে না গাইচ সৰুতে বহুত সৰুতে হৈ গৈছে এইবিলাক চব আৰু ক'ৰবাত ওপৰৰ পিনে আছে বোধহয় এইবিলাক ওপৰৰ পিনে আছে তো এনেকৈ আছে আৰু বহুতবিলাক গাছ থৈ যে সৰু ক'লে বহুত সৰু গাছ বাকী ইফালে আৰু আমৰ গাছ কিছুমান আছে আছে বাকী দেখাই যাব তেতিয়া মানে গা পা ধুলেও 12:30 বাজে কিবা কিনে খাই দে কিনে আবেলি আবেলি কৰি ওলাই যাওঁ নতুন চাব পলম আৰু আজি ৰবিবাৰটো বেছি ভিৰ হ'ব পাৰে চাই যাব কি হয় কৰি ফুল ভিডিঅ'টা দি ডিষ্টাৰ্ব দিছে ইমান চিল্লাইছে আবে বেছি নেকি তোৰ ওৰে বাবা বাদ দিয়ক ডিষ্টাৰ্ব নিদিওঁ এইকেইদিন অলপমান বেছি হৈছে ই আজিকালি ঘৰত নাথাকে চলিতা ঐ ঘৰত কিয় নাথাকে চা পাৰিম নেকি খাঞ্জেক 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 ঐ খাঞ্জেক আমাৰ টম এ ফিউ মমেণ্টছ লেটাৰ আৰু মই যাই আছোঁ খালি পাৰ্কত বাকী এনেকৈ ৰাস্তাত যোৱা ভিডিঅ' নাপানা কাৰণ কি পাৰ্কত আগতে গৈছোঁ যদি আৰু একুৰিয়ামত নলম মানে ডাইৰেক্ট ইকুলেণ্টত তাতে এতিয়া ভিডিঅ' বনাম এতিয়া মানে ইকুলেণ্ট বনাই আছে তাতে ভিডিঅ' বনাম কাৰণ কি আগৰ ভিডিঅ'টো চাইছে বোধহয় যদি চোৱা নাই ডিছক্ৰিপশ্যন বক্সৰ তলত লিংক এটা দি দিম তাতে যাই কিনে চাই ল'ব চাবি থাবি আছে গাড়ী থাৰি লৈ যাওঁ নেকি এতিয়া চব এনেকৈ কাম কৰি আছে চাৰি চাকাখন লৈ গ'লে হ'ল ব'লক আৰু চেণ্ডেল চাওক না মোৰ এতিয়া আৰু হয় চাং চেণ্ডেল দেখা ই বিচৰা বুঢ়া মানুহৰ চেণ্ডেল পিন্ধিছে চেণ্ডেল নাই ব'লক ৰাস্তাতে ভিডিঅ' নাবানাও ডাইৰেক্ট তাত লৈ যায় ওৱান ইটাৰনিটি লেটাৰ চ' গাইজ ফাইনেলি আহি গৈছোঁ একুৰিয়াম মানে চাটো একুৰিয়াম বোলে পাৰ্কত বাকী ইফালে পাকে চাবলৈ যাওঁ আগতে এইবিলাক চব সিপিনে আছিল লাষ্টৰ পিনে তাতে এতিয়া আৰু এই পিন্ধি অলপ পিনে আগত আছিল এইবিলাক চব ইয়াতে আহিছে গাইছ এটা ডিছএডভান্টেজ সিফালে ভিডিঅ' কৰিব যাবই নিদিয়ে আমাক আকৌ দিয়া বাকী এনেকৈ ইয়াৰ পৰা চাইড দিয়ে অলপমান ঢুকাই দিম ব'লক এইফালে এতিয়া চলি আছে বানাই কি নাবানাই গাইছে একো নাজানো বাকী এনেকৈ চাই লওক আৰু চ' এনেকৈ তাৰ পৰাতো দেখাব নোৱাৰিম এনেকৈ ইয়াৰ পৰা অলপমান দেখা যায় চ' তাৰ পৰা ঢুকাই দিম কাৰণ কি তাতে যাই কিনে তেওঁলোকে ভিডিঅ' বনাব নিদিয়ে বাকী পাৰ্কটো এক্সপ্ল'ৰ কৰিছোঁ আগতে তথাপিও যদি অলপমান এনেই ঢুকাব পাৰোঁ ঢুকাই দিম বাকীবিলাক চাৰক এই দাদাটোৱে মানে অলপ বাচ্চা আহিছে এই দাদা এটা বাচ্চা আহিছে দাদা ৰছী ছিঙি যাব এ হাই ইজি লাগাইছে চ' এনেই অলপমান এই চাইড দি ঢুকাই দি আছোঁ বাৰু আঠ চাইড দি অলপ ঢুকাম দেখা পাই আছে বা নাই গম নাপাওঁ এইবিলাক চাওক এই কুৰেণ্টৰ কাম আৰম্ভ হৈ আছে বহুত ডাঙৰ কৰি বনাই আছে বাকী এতিয়া আমাৰ ট্ৰেইন আগতে উঠিছিলোঁ ইয়াতে সৰুতে এতিয়াতো বন্ধ কৰি আছে আচলতে গাইছে এইটো ট্ৰেইন নহয় এতিয়া এটা ট্ৰেক্টাৰ ট্ৰেক্টাৰৰ আগৰ ইঞ্জিন ট্ৰেক্টাৰৰ আগৰ ফাটটা যেতিয়া তাৰপিছত বাকী ফালে ট্ৰেইনাৰ এইবিলাক লগাই দিছে বাকী এতিয়া এটা পুৰণি বট কেইটা কটা আগৰ পৰা আছে আৰু তাতে এটা দেখা পাই আছোঁ পানীত বাকী এতিয়া চ'
খাব নহ'লেও ভাল কৰি বেয়া নাপাব, কিন্তু কৈ আছে বোলে পুৰা ট্ৰাই কৰি আছে, 3 মাহ পিছত এইটা খুলি যাব একবাৰে, ত' তেতিয়া পাৰি চব তেতিয়ালৈকে চাই লওক আৰু এনেকৈ এইবিলাক চলি আছে নাম 3 মাহ পিছত মই গাঁৱৰ এৰিয়া মানুহবিলাক চবেই আহি যাব ডাইৰেক্ট গা ধুবৰ কাৰণে, মঞ্জিতো আহিব চাবি, ই গুৱাহাটী নাযায় আৰু গা ধুব একোলেন, ইয়াতে আহিব মিনি একোলেন হ'লেও একোলেনটা একোলেনে এনেকৈ এতিয়া কি কৰোঁ ফাল্টানি কৰি কৰি অকল যাওঁ নেকি ইয়াৰ পৰা, চ' এটা বাচ্চাওতো নহয় তেনেকুৱাটো না শ্লাইড ব্লাইড কৰবি মই ভিডিঅ' বনাম কণ্টেণ্ট হৈ যাব বঢ়িয়া আছে একটা হা এ ফিউ মিনিটছ লেটাৰ বেলেগ বস্তু দেখা নাপালো একুলেন্টা হওক ইয়াতে চাকৰি আগি দিয়ে থাকি চলি আছে টেডি বিয়াৰ আছে টেডি বিয়াৰ মঞ্জিত বোলে কিবা ফাল্টামি কৰিব বলক বাদ দে আমি ফটো উঠিম আৰু খাতনাক পজিশ্যনত ফটো বটো উঠি চলি আছে এইফালে ইমান ভয় খায় এই যে চা কি চলি আছে ইয়াতে টেডি বিয়াৰ ফাল্টামি ব্লগত বেলেগ একো নালাগে ফাল্টামি হৈ যাব অলপমান চলি চাওক যাইকেনে সাবস্ক্রাইব করে দিব সব তোমার বড়িয়ে ভাই সব চেহারা দিখা না চেহারা নাই দিখাতে মার মার ফট ভিডিও মারি দেখ এক সেকেন্ড এনে এনে আছো যদি অলপমান প্ৰেক ভিডিঅ'কে চাই লওক ইহঁতৰ যে কেমেৰামেন পিছে পিছে ঘূৰি আছে ইফালে যে চেনেলৰ নাম হ'ল MB Mama চ' যোনে যোনে আছে আৰামত ভিডিঅ'টো মই লিংক এটা ডিছক্ৰিপশ্যন বক্সৰ তলত দি দিম ইহঁতৰ নতুন চেনেল খুলিছে আৰামত জেগাখিনি ছাবস্ক্ৰাইব কৰি ল'ব চাই ল'ব বাকীখিনি ভালে বনাইছে চেনেলটো জেগাখিনি ছাবস্ক্ৰাইব কৰি দিব বাকী প্ৰেং ভিডিঅ' বনাই চব এছে মুক্ত নুদুখায় চ' যি হওক চব পুৰা ফুল ফটোশ্বুট গাইছ এনেকুৱা কৰি ভাল কৰি মজা মজা ভিডিঅ' বনালে চ' সিহঁতৰতো ছাবস্ক্ৰাইবাৰ হৈয়ে যায় চ' মোৰো কৰি দিব আৰু চেনেল ছাবস্ক্ৰাইব এনেকৈ গ'লে এনেকৈ থাকে খালি বেয়া লাগে মঞ্জিতক দিব গাইছি বাৰু চাওক এই মঞ্জিত বেলি ডান্স মঞ্জিতৰ মই আজি বাচ্চা হম এ ভাইটি হাই হাই নাই মুঝে মজাক নাই উড়বানা আপনি কি কোনে আ দে বস ইয়ো কিমান হৈ জিতে 40 কিমান বা আরে আরে ভাই বরিয়া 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 ইমান ওজন নেকি দর হে 40 কেজি খালি 39 দুকায় আছে কুমা বিলা 40 যায় কাই চাওকচোন ইয়াৰ ওজন মোতকৈ কম হৈ কেনে হ'ল মই হাৱাত উঠি আছো উঠছে উঠছে এইবাৰতে পুৰণা পইচা হা থাক থাক হ'ব নামা তলত হা হ'ব নামা নামা
अरे भाई यम सर उसका का भाई तो कौन जीत खावी ना उसका हां तो ये तो ये तो ये मार दे दीदी सब आज उसका खाओ যদি ভিডিওটো ভাল লাগে লাইক সাবস্ক্রাইব এন্ড শেয়ার করে দিব কারণ কি এই ভিডিওটো এনেকে বানাই না থাকো সেই ভিডিও বানাই আছে সব করে দিব বাকি খাই দেই কেনে চাও ইয়ার পড়া লাইক সাবস্ক্রাইব এন্ড শেয়ার ভাই কো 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 আনসাবস্ক্রাইব হ্যাঁ লাইক শেয়ার এন্ড সাবস্ক্রাইব ওরা কত কি কইছো সাবস্ক্রাইব সাবস্ক্রাইব করে দিব গাইস গাইস খালি এই টেডি বিয়ার তার কষ্ট নহয় আমার কষ্ট সব কলে এমন কষ্ট করে ভিডিও বানাও ইয়ার লাইক সাবস্ক্রাইব শেয়ার যদি ন করে সব কত কষ্ট করে বহি আইছো সব সব গাইস আরে এই এই ঠোঙার বস্তু তো চকু নিদিব ইটা করার কারণে বাকি ভিডিওটো সাইড নেক্সট ভিডিও দেরি আছে অলপ আপলোড করবা কিন্তু করি বাকি ভিডিওটো সাইড হওয়ার এন্ডর লাগে এই মন করবা কষ্ট